নমস্কাৰ মই বনাবলৈ লৈছোঁ কেক আৰু এই কেকটো মই প্ৰেছাৰ কুকাৰত বনাম আৰু তাৰ কাৰণে মই লৈছোঁ ময়দা লৈছোঁ প্ৰায় 1.5 কাপ ময়দাখিনি মই এই চালনীখনেৰে গুড়ি চালনীখনেৰে চালি লৈছোঁ দুবাৰ আৰু ইয়াৰ লগতে লৈছোঁ এইখিনি চেনি লৈছোঁ 1 কাপ আৰু চেনিখিনিও মই তেনেকৈ গ্ৰাইণ্ডাৰত পিচি লৈছোঁ আৰু ইয়াৰ লগতে লৈছোঁ 1 কাপ ৰিফাইন বাটাৰ 2টা কণী বেকিং পাউডাৰ আৰু অলপমান গাখীৰ পোনপ্ৰথমে মই কণী 2টা ফেটি ল'ম কণীটা ফেটি ল'লোঁ এতিয়া ইয়াতে 1 চামুচতকৈ অলপ কম বেকিং মিহলাইছোঁ আৰু লগতে চেনিখিনি দি দিম চেনিখিনি দি ভালকে ফেটি ল'ম ইয়াতে আমি বাটাৰো দি দিব পাৰোঁ অলপমান বাটাৰ কাৰণ আমি ৰিফাইন যিহেতুকে ব্যৱহাৰ কৰিমেই গতিকে বাটাৰ বেছি নিদিলেও হ'ব এয়া দেখিছে চেনি বেকিং পাউডাৰ আৰু কণী 2টা মই এনেদৰে ভালকৈ ফেটি ল'লোঁ ইয়াৰ পিছতে ময়দাখিনি দিম লগতে ৰিফাইন আৰু অলপমান গাখীৰ এইখিনি ভালকৈ মুঠি অকণমান জোৰ দি ফেটিব লাগিব মিশ্ৰণটো একদম সফ্ট হৈ যাব লাগিব এইখিনি ফেটা হৈ গৈছে এতিয়া ইয়াৰ পিছতে আপোনালোকে হয়তো দেখিব পাৰে কেতিয়াবা এনেকৈ বনালে যে কিছুমান বাবলছ নিচিনা উঠিবলৈ ধৰে এইবোৰ দেখিছে আমি যদি এই মিশ্ৰণটো আধা ঘণ্টামান থৈ দিওঁ ৰাখি দিওঁ তেতিয়া এই বাবলছখিনি নিজে নিজে ফুটিব আৰু মানে মিশ্ৰণটো ধুনীয়া হৈ যাব ঠিক আছে এইবাৰ মই কুকাৰত কেনেকৈ বহাম সেইটো আপোনালোকক দেখাইছোঁ কুকাৰৰ ঢাকনিখনৰ হুইচেলটো আৰু গাস্কেটডাল খুলি ল'ম দেখিছে খুলি লৈছোঁ ঠিক আছে এইবাৰ ইয়াতে এই বস্তুটো হয়তো আপোনালোকৰ থাকিব পাৰে ঘৰত দেখিছে চাগে আগতে কুকাৰবিলাক কিনোতে কুকাৰৰ লগতে পোৱা গৈছিলে আজিকালি নাপায় এনেকৈ আমি কুকাৰৰ তলত বহাই দিম আৰু কেকটো বহাবৰ কাৰণে মই এই বাতিটো ব্যৱহাৰ কৰিম এই বাতিটোত আপোনালোকে প্ৰথমতে অলপমান ৰিফাইন দি পেলাই চাৰিওফালে সানি ল'ব দেখিছে এনেকৈ চাৰিওফালে সানি ল'ব লগতে অলপমান ময়দা ছটিয়াই দিব এনেকুৱা কৰিলে কি হয় কেকটো হোৱাৰ পিছত যেতিয়া ঠাণ্ডা হোৱাৰ পিছত আমি উলিয়াম কেতিয়াবা কি হয় নহ'লে কেকটো লাগি ধৰে এৰুৱাওঁতে ধৰক তলফালে অলপ লাগি গ'ল তেনেকুৱা ধৰণৰ হয় এতিয়া এনেকুৱা ধৰণৰকৈ কৰিলে কেকটো সুন্দৰভাৱে ওলাই আহে পিছত
এনেকুৱাকৈ দিব পাৰে যাতে চব ফালে ভালকৈ লাগি যায়। হৈ গ'ল। এতিয়া ইয়াতে আমি মিশ্ৰণটো দি দিম। এই মিশ্ৰণখিনি মই 15 মিনিটমান থৈ দিলোঁ। এতিয়া আপোনালোকে দেখিছে যে চাওক ইয়াত বাবলছবিলাক নোহোৱা হৈছে। এইখিনি পুনৰ মই আকৌ অলপমান সময় ফেটি লওঁ। অকণমান জোৰ দি পেলাই ফেটিব লাগিব। এইখিনি হৈ গৈছে। আমি এতিয়া বাতিটোত ঢালিব পাৰোঁ। এতিয়া বাতিটো মই ধুনীয়াকৈ ইয়াৰ ওপৰত কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিব। মই দেখুৱাইছিলোঁ যে গাস্কেটডালৰ হুইচেলটো খুলি ল'ব। গেছত একদম ল' ফ্লেমত আমি প্ৰায় 35 মিনিটলৈকে থৈ দিম। এইটো খুলি খুলি মাজে মাজে চেক কৰিও থাকিব পাৰি। একেবাৰে সোনকালে নালাগে। প্ৰায় 20 মিনিটমান হৈ যোৱাৰ পিছত আপুনি খুলি চালে দেখিব গোটেই প্ৰচেছটো কেনেকুৱাকৈ ফুলি আহে, কি হয়। এইবাৰ আমি চাওঁ কেকটো কেনেকৈ ফুলিছে নে নাই ফুলা। আপোনালোকে চাব পাৰে কেকটো ধুনীয়াকৈ ফুলিবলৈ আৰম্ভ কৰিছে। প্ৰায় 35 মিনিট সময় হৈ গৈছে। কেকটো ৰেডি হ'ব লাগে। চাওঁ হওকচোন। দেখিছে কেকটো ধুনীয়াকৈ ৰেডি হৈ গৈছে আৰু ধুনীয়া কালাৰ এটাও আহিছে। দেখাত বাহিৰৰ পৰা সম্পূৰ্ণ সিজি গৈছে। ভিতৰৰ ফালে সিজিছে নাই চাবৰ কাৰণে আমি মিহি শলা এডাল বা চামুচৰ নালটো ইয়াতে ভৰাই পেলাই চাব পাৰোঁ। যদি নালটোত কেকৰ টুকুৰা লাগি আহে, গুৰি লাগি আহে, তেতিয়া আমি গম পাম যে কেকটোৰ ভিতৰখন এতিয়াও সিজিবলৈ বাকী আছে। আৰু যদি নালাগে তেতিয়াহ'লে ই সম্পূৰ্ণ ৰেডি হৈ গৈছে। চাওঁ হওক। এয়া দেখিছে চামুচখনত অলপো লাগি অহা নাই। তাৰমানে কেকটো সম্পূৰ্ণৰূপে হৈ গৈছে। এতিয়া আমি গেছটো অফ কৰিম। এতিয়া কুকাৰটো সম্পূৰ্ণ ঠাণ্ডা হোৱালৈ আমি থৈ দিম আৰু ঠাণ্ডা হোৱাৰ পিছত আমি বাতিটো কুকাৰৰ পৰা উলিয়াই আনিম। কুকাৰটো সম্পূৰ্ণ ঠাণ্ডা হৈ গৈছে। কেকটো এতিয়া উলিয়াই আনিম। দেখিছে কেকটো ৰেডি হৈ গ'ল।